মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ইতিমধ্যে নিজের ভোটাধিকার সাব্যস্ত করেছে, শপতনিক গৈছে ভোটদান সাব্যস্ত করবেন, ভোটাধিকার সাব্যস্ত করবেন। আমি আগর সময়সোয়া দেখিছিল রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যের Today is the last day of Assam election. We have come to the enthusiasm among the people this time. How would you like to? Today is the last day of Assam election. We have completed peacefully all the changes. For a very good turnout, and I am sure that people of Assam will support a Bharat which shall become Vishwaguru, which shall achieve its goal in Amrit Kal. We are yet to go four phases, and today Lalu Prasad Yadav has made another controversial statement saying that Muslim reservation should be there. How would you like to respond on it? This was our allegation from very beginning, that Congress and India Alliance wants to distort reservation in order to facilitate backdoor entry for Muslims. Today, Lalu Yadav's statement has vindicated our apprehension. গণতন্ত্রের 80% অধিক ভোটদান প্রথম দুটা পর্যায়ত করা হল। আজিও মানে 80% ভোটিং সম্পন্ন, শান্তিপূর্ণ ভোটিং, কোনো ধরনের হিংসাত্মক ঘটনা নহল, প্রতিদ্বন্দ্বীর মাজতো প্রতিযোগিতা হয়ে গেল, তাতক উপর কোনো ঘটনা নহল, অসমৰ কারণে ই শুভ লক্ষ্য। অতি ম্যাচিউরলি ডেমোক্রেসিত যোগদান করিব পারে, গণতন্ত্রক একটা উৎসবলৈ রূপান্তর করিব পারে, তাক তিনিটা পর্যায়ের ভোটদানে প্রমাণ করিলে মই অসমবাসী রাইজক কৃতজ্ঞতা জানাইছো। Enthusiasm has been seen among the first time voter this time, and your daughter Sukanya is also a first time voter. I think Assam has witnessed a huge turnout. There are huge euphoria among the first time voters as well as the elder citizen. The euphoria is around the development. People of Assam has seen unprecedented development in last one decade. We want to continue with that. ইলেকশন হয়ে গেল আর দু ঘন্টা আছে, কার পিছত কোনে লাগি থাকে এবিল বাদ দিল। আর এবিল মোর কথা ইমানেই, ইলেকশন হয়ে গেল, ইভিএমত মানুষে যাবে করে দিলে, এতিয়া আর পিছত লগালগি করে থাকি লাভ নাই। মই বক্সটো বদলাব পারিম নেকি? যেটো সোমাই গেল সোমাই গেল, ফলাফলের দুদিন আগত কই নিম। আর এটা আমি অসমৰ বাহিৰত অলপ অলপ মোক ক্যাম্পেইনৰ দায়িত্ব দিছে, 9 তারিখে উড়িষ্যা, 10 তারিখে বেঙ্গল, 11 তারিখে অন্ধ্রপ্রদেশ। গতিকে মই মোর দায়িত্ব পালন করো। অসমত এই অধ্যায়টো সুন্দরভাবে সামৰণি পৰিল, খুব ভাল কৰি হৈ গল, কারো কোনো হিংসাত্মক ঘটনা নাই, কোনো এটা বেয়া বাকযুদ্ধ হোৱা নাই, সুন্দর কৰি পৰিবেশটো সামৰণি পৰিল। গণতন্ত্ৰ এটা ডাঙৰ উৎসৱ, ময়ো ভোটদান কৰিলোঁ মনৰ আনন্দত। গতিকে এতিয়া আৰু অমুকে ইমান পাব, তমুকে ইমান পাব, এইবোৰ ইভিএমত থাকক। ইলেকশ্যনৰ ৰিজাল্ট দিয়াৰ দুদিন আগতে মই মোৰ কথাখিনি ক'ম। আৰু মানুহে, মই এটাই জানো যে মানুহে উন্নয়ন আৰু বিকাশৰ কাৰণে ভোট দিছে। বহুদিনৰ মূৰত সদায় পদুমক ভোট দিওঁ, এইবাৰ পদুমক ভোট দিব পৰা নাই, কারণ পদুম সিন বেলটত নাই। স্যার, থার্ড ফেজ ইন দ্যাট টুডে, বাট দ্য রেস ফর
phases will be had? I think Assam has completed its duty. We have over with the voting. Now next four phases, there will be crucial voting in Bihar, UP, Andhra Pradesh. So all the phases will have its own importance and significance. But we are happy the way we are progressing. We are going towards our goal. Sir, you are next to start the BJP. What are the crucial consequences you are set to visit the next upcoming election? I mean, on 9th, I have been asked to go to Orissa. 10th, I will be in Bengal. 11th, I will be in Telangana. So like that, I will keep on moving from one state to another. And the campaign schedule will be decided by the party. We have no control over that. মই এটাই কম যে আৰু দুঘণ্টা ভোটিং আছে, ধুনীয়াকৈ ভোটিং হৈ গ'ল, কতো এটা গণ্ডগোল নাই, কতো অভিযোগ নাই, কতো প্ৰতি অভিযোগ নাই, ৰিপুলিং নাই। অসমে গণতন্ত্ৰৰ এই উৎসৱত এটা সুন্দৰভাৱে নিজৰ দায়িত্ব পালন কৰিলে মই অসমবাসীক মোৰ অন্তৰৰ গভীৰতম কোণৰ পৰা কৃতজ্ঞতা জনাইছোঁ। এতিয়া ময়ো দৌল গোবিন্দ মন্দিৰত যাম, সেৱা প্ৰাৰ্থনা কৰি ধুনীয়াকৈ হৈ যোৱাৰ কাৰণে পৰম পিতাক ধন্যবাদ জনাম। আৰু এই মুহূৰ্তত আমি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য শুনালোঁ। তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰাৰ পাছত কি মন্তব্য কৰিলে সংবাদ মাধ্যমক উদ্দেশ্য কৰি সেয়া আপোনালোকক শুনালোঁ। আৰু ঠিক তেনেধৰণে ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে আচলতে যিকেইটা লোকসভা সমষ্টিত আজি ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে, আটাইকেইটা সমষ্টিৰ পৰাই, আটাইকেইটা বিধানসভা সমষ্টিৰ অন্তৰ্গত অঞ্চলসমূহৰ পৰাই, ভোটকেন্দ্ৰসমূহৰ পৰাই আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ, পৰিৱেশ দেখুৱাইছোঁ ভোটকেন্দ্ৰসমূহলৈ। আৰু আজি ঠায়ে ঠায়ে কিনকিনীয়া বৰষুণ, কিন্তু তাৰ পাছতো নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ বাবে, গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ বাবে ভোটাৰ ৰাইজ ওলাই আহিছে, নিজৰ গণতান্ত্ৰিক অধিকাৰৰ প্ৰতি, সংবিধানৰ প্ৰতি তেওঁলোকে নিজৰ সচেতনতা প্ৰদৰ্শন কৰিছে, সেয়া আমি দৰ্শকসকলক জনাই আছোঁ। আৰু পুনৰবাৰ উল্লেখ কৰিছোঁ, আৰু কিছু মুহূৰ্তৰ পাছতে নিৰ্বাচন আয়োগৰ যি ভোটদানৰ হাৰ সেয়া আপডেট হ'ব, সেয়া আমি আপোনালোকক জনাম। কিন্তু শেহতীয়া আপডেট আমি দৰ্শকসকলক যিহেতু জনাই আছোঁ, আৰু নিৰ্বাচনী প্ৰচাৰ আমি দৰ্শকসকলক দেখুৱাইছিলোঁ বিগত দিনসমূহত, কেনেধৰণে মুখ্যমন্ত্ৰীগৰাকীকে আৰম্ভ কৰি নেতা বিধায়ক সকলোৱে, মন্ত্ৰীসকলে কেনেধৰণে প্ৰচাৰ চলাইছিলে। কোকৰাঝাৰত আজি কাৰ কাৰ মাজত বিশেষকৈ যুদ্ধখন হ'ব সেয়াও আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ। গৰ্জন মুছাহাৰী আৰু জয়ন্ত মুখ্যমন্ত্ৰীৰ মাজত আজি মূল যুদ্ধখন হোৱাৰ সম্ভাৱনা আছে। ভোটাৰ ৰাইজে কাক আজি বাছনি কৰে বা কাক নিৰ্বাচিত কৰে সেয়া চাৰিজনত সেয়া স্পষ্ট হ'ব। কিন্তু ধুবুৰীত ৰকিবুল হুছেইন আৰু জাভেদ ইছলামৰ মাজত প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা, লগতে বদৰুদ্দিন আজমল আছে, বৰপেটাত দীপবায়ন আছে, ফণীভূষণ চৌধুৰী আছে, ঠিক তেনেধৰণে গুৱাহাটীত মীৰা বৰঠাকুৰ আৰু বিজুলী কলিতা মেধিৰ মাজত মূল যুঁজখন হোৱাৰ সম্ভাৱনা আছে। কিন্তু চাৰিজনত সকলোবিলাক স্পষ্ট হৈ পৰিব। আমি এনেধৰণে ৰাজ্যৰ লোকসভা সমষ্টি যিকেইটাত আজি ভোটগ্ৰহণ প্ৰক্ৰিয়া চলি আছে আটাইকেইটা সমষ্টিৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমাৰ অব্যাহত থাকিব। কিন্তু এইখিনিতে খন্তেক বিৰতিৰ